नमस्कार एटा नतुन भिडिओ लै पुनरबार सकलोके स्वागतम जायसु आजिर भिडिओटुत आमी 20 टा जिके क्वेशन आलोचना करबोलैछु ओटिके आपनलके भिडिओटु सम्पूर्ण रूपे साबोलै चेष्टा करिबो ओटिके आजिर भिडिओटि प्रथमटो प्रश्न होइसे व्हेन इज डॉक्टर्स डे सेलिब्रेट इन इंडिया भारतत केतिया डॉक्टर दिवस पालन करा हाय ओटिके यार शुद्ध उत्तरटो हबो ऑप्शन सी 1 जुलाई तारिखे भारतत डॉक्टर दिवस पालन करा हाय গতিকে এইটো এটা স্বাস্থ্য বিভাগৰ অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আপোনালোকে ভালদৰে মনত হ'ব ডাক্তৰ দিৱস কেতিয়া পালন কৰা হয় দুই নম্বৰ প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য নেম অফ দ্য কাৰেন্সি ইউজ ইন আৰ্জেণ্টিনা আৰ্জেণ্টিনাত ব্যৱহৃত মুদ্ৰাৰ নাম কি গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি পেছো আৰ্জেণ্টিনাত ব্যৱহৃত মুদ্ৰাৰ নাম হৈছে পেছো গতিকে এনেধৰণৰ কুৱেশ্যন এটা আপোনালোকে পৰীক্ষাত নিশ্চয় পাব গতিকে আপোনালোকে ভালদৰে মনত হৈ যাব তিনি নম্বৰ প্ৰশ্নটো হৈছে এম্পেয়াৰ অশোক ৱাজ দ্য মষ্ট ফেমাছ কিং অফ সম্ৰাট অশোক আছিল আটাইতকৈ বিখ্যাত দেশৰজা গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ মৌৰ্য বংশৰ সম্ৰাট অশোক আছিল আটাইতকৈ বিখ্যাত মৌৰ্য বংশৰ ৰজা চাৰি নম্বৰ কুৱেশ্যনটো হৈছে দ্য ধুধৰ আলি ইজ কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ৰিগেন অফ ধুধৰ আলিক কোন ৰজাৰ ৰাজত্বকালত নিৰ্মাণ কৰা হয় গতিকে ইয়াৰ উত্তৰটো হ'ব অপশ্যন বি গদাধৰ সিংহ ধুধৰ আলি গদাধৰ সিংহৰ ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিল পাঁচ নম্বৰ প্ৰশ্নটো হৈছে হু এমং দ্য ফলোয়িং ফ্ৰম আছাম জইন দ্য ফেমাছ দাণ্ডি মাৰ্চ অসমৰ পৰা নিম্নলিখিত কোনে বিখ্যাত দাণ্ডি মাৰ্চত যোগদান কৰিছিল গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি লীলাধৰ বৰুৱা অসমৰ পৰা নিম্নলিখিত লীলাধৰ বৰুৱাই বিখ্যাত দাণ্ডি মাৰ্চত যোগদান কৰিছিল আৰু আপোনালোকে কমেণ্টত জনাই দিব যে দাণ্ডি মাৰ্চ কিমান চনত অনুষ্ঠিত হৈছিল ছয় নম্বৰ কুৱেশ্যনটো হৈছে হুৱেৰ ইজ দ্য ফেমাছ পাৰ্ক হাইড পাৰ্ক লোকেটেড বিখ্যাত হাইড পাৰ্ক উদ্যান ক'ত অৱস্থিত গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি লণ্ডনত বিখ্যাত হাইড পাৰ্ক উদ্যান লণ্ডনত অৱস্থিত সাত নম্বৰ কুৱেশ্যনটো হৈছে হুৱেন ভূপেন হাজৰিকা হেড বিন এৱাৰ্ডেড উইথ দাদাচাহেব ফাল্কে এৱাৰ্ড কেতিয়া ভূপেন হাজৰিকাক দাদাচাহেব ফাল্কে বঁটাৰে পুৰস্কৃত কৰা হৈছিল গতিকে ইয়াৰ উত্তৰটো হ'ব অপশ্যন বি 1992 চনত 1992 চনত ভূপেন হাজৰিকাদেৱক দাদাচাহেব ফাল্কে বঁটাৰে পুৰস্কৃত কৰা হৈছিল আৰু 2018 চনত ভূপেন হাজৰিকাদেৱে ভাৰত ৰত্ন বঁটা লাভ কৰিছিল গতিকে পৰীক্ষাত আহি যাব পাৰে যে ভূপেন হাজৰিকাদেৱে কিমান চনত ভাৰত ৰত্ন বঁটা লাভ কৰিছিল গতিকে তেতিয়া উত্তৰটো হ'ব 2018 চনত আঠ নম্বৰ প্ৰশ্নটো হৈছে হু লেড দ্য ৰাজপুত ইন দ্য বেটেল অফ হালধিঘাট হালধিঘাটৰ যুদ্ধত ৰাজপুতসকলক কোনে নেতৃত্ব দিছিল গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ৰাণা প্ৰতাপে হালধিঘাটৰ যুদ্ধত ৰাজপুতসকলক ৰাণা প্ৰতাপে নেতৃত্ব দিছিল ন নম্বৰ কুৱেশ্যনটো হৈছে হুইচ প্লেনেট অফ আৱাৰ ছ'লাৰ ছিষ্টেম ইজ নিয়েৰেষ্ট টু দ্য ছান আমাৰ সৌৰজগতৰ কোনটো গ্ৰহ সূৰ্যৰ ওচৰত গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি মাৰ্কিউৰী গতিকে সূৰ্যৰ ওচৰত অৱস্থিত গ্ৰহটোৰ নাম হৈছে বুধ গ্ৰহ আৰু আপোনালোকে কমেণ্টত জনাই দিব যে আমাৰ সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহটো আৰু সৰু গ্ৰহটো কোনটো দহ নম্বৰ কুৱেশ্যনটো হৈছে দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ অৰ্গেনছ ফ্ৰম দ্য ব্ৰহ্মপুত্ৰ নদীৰ উৎপত্তি ক'ৰ পৰা হৈছে গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ মান সৰোবৰ হ্ৰদৰ পৰা এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে হুইচ অফ দ্য ফলোয়িং ইজ দ্য ৱৰ্ল্ডছ ডেপথ লেক তলৰ কোনটো হ্ৰদ পৃথিৱীৰ আটাইতকৈ গভীৰ হ্ৰদ গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি বৈকাল হ্ৰদ আৰু বৈকাল হ্ৰদ ৰাছিয়াত অৱস্থিত গতিকে পৃথিৱীৰ আটাইতকৈ গভীৰ হ্ৰদ বুলি ক'লে বৈকাল হ্ৰদটো হ'ব আৰু বৈকাল হ্ৰদ ৰাছিয়াত অৱস্থিত বাৰ নম্বৰ কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলোয়িং ইজ দ্য হাইষ্ট পেক অফ দ্য কাৰাকোৰাম ৰেঞ্জ কাৰাকোৰাম ৰেঞ্জৰ তলৰ কোনটো শৃংগ গতিকে ইয়াৰ উত্তৰটো হ'ব অপশ্যন বি কেটু বা গডউইন অষ্টিন তেৰ নম্বৰ কুৱেশ্যনটো হৈছে হোৱাট ইজ দ্য নেশ্যনেল ফ্লাৱাৰ অফ বাংলাদেশ বাংলাদেশৰ ৰাষ্ট্ৰীয় ফুল কি গতিকে ইয়াৰ উত্তৰটো হ'ব অপশ্যন এ ভেটফুল বাংলাদেশৰ ৰাষ্ট্ৰীয় ফুল হৈছে ভেটফুল আৰু ভাৰতৰ ৰাষ্ট্ৰীয় ফুল কি হয় আপোনালোকে কমেণ্টত এবাৰ জনাই দিব চৈধ্য নম্বৰ কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলোয়িং ইজ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট হট ডিজাৰ্ট তলৰ কোনখন বিশ্বৰ আটাইতকৈ ডাঙৰ উষ্ম মৰুভূমি
গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ চাহাৰা। বিশ্বৰ আটাইতকৈ ডাঙৰ উষ্ম মৰুভূমি হৈছে চাহাৰা আৰু চাহাৰা মৰুভূমি আফ্ৰিকাত অৱস্থিত। 15 নম্বৰ কুৱেশ্যনটো হৈছে হুইচ ৰিভাৰ ইজ অলছ' নোন এজ য়েল্ল' ৰিভাৰ, কোনখন নদীক হালধীয়া নদী বুলি কোৱা হয়। গতিকে ইয়াৰ উত্তৰটো আপোনালোকে নিশ্চয় জানেই, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ হুৱাংহো ৰিভাৰ, হুৱাংহো নদীখনক হালধীয়া নদী বুলি কোৱা হয়। 16 নম্বৰ কুৱেশ্যনটো হৈছে দ্য ছেকেণ্ড বেটেল অফ পানীপথ ৱাজ ফোট ডিউৰিং দ্য ৰিগেন অফ, পানীপথৰ দ্বিতীয় যুদ্ধ কাৰ ৰাজত্বকালত সংঘটিত হৈছিল। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি আকবৰ। 17 নম্বৰ কুৱেশ্যনটো হৈছে পানামা কেনেল লিংকছ হুইচ অফ দ্য ফলোয়িং টু ৱাটাৰ বডিজ, পানামা খালে তলৰ দুটা জলভাগৰ ভিতৰত কোনটো জলভাগক সংযোগ কৰে। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি আটলাণ্টিক অচেন এণ্ড পেচিফিক অচেন, আটলাণ্টিক মহাসাগৰ আৰু প্ৰশান্ত মহাসাগৰ। পানামা খালে আটলাণ্টিক মহাসাগৰ আৰু প্ৰশান্ত মহাসাগৰৰ জলভাগক সংযোগ কৰে। 18 নম্বৰ কুৱেশ্যনটো হৈছে হু ডিস্কভাৰ্ড দ্য ল' অফ প্লেনেটেৰী মোশ্যন ইন 1609, 1609 চনত গ্ৰহৰ গতি নিয়ম কোনে আৱিষ্কাৰ কৰিছিল। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি কেপলাৰ, 1609 চনত গ্ৰহৰ গতি নিয়ম কেপলাৰে আৱিষ্কাৰ কৰিছিল। 19 নম্বৰ কুৱেশ্যনটো হৈছে দ্য প্ৰাইম মিনিষ্টাৰ অৱ ইণ্ডিয়া ইজ এপইণ্টেড বাই, ভাৰতৰ প্ৰধানমন্ত্ৰীক কোনে নিযুক্তি দিয়ে। গতিকে ইয়াৰ উত্তৰটো আপোনালোকে নিশ্চয় জানেই, গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ভাৰতৰ ৰাষ্ট্ৰপতিয়ে, ভাৰতৰ ৰাষ্ট্ৰপতিয়ে ভাৰতৰ প্ৰধানমন্ত্ৰীক নিযুক্তি কৰে। আজিৰ ভিডিঅ'টিৰ একেবাৰে শেষৰ প্ৰশ্নটো হৈছে দ্য টাৰ্ম অফ লোকসভা ইজ, লোকসভাৰ কাৰ্যকাল হ'ল কিমান বছৰ। গতিকে ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্টত জনাই দিব বুলি আশা কৰিলোঁ। ধন্যবাদ, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকৰ বন্ধুসকললৈ ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰি দিব।